नमस्कार बंधु अकल गुड मॉर्निंग आपनालक हकलुके मोर चैनल एमटेक मना वर्ल्ड ले स्वागतम जनालो या बंधु अकल देखिसे या मय आसु हॉस्पिटलर जी सोहदत जेहेतु मय जस्ट घर पर उला हिसु आपनालकर बबे एटी वीडियो लय हिसु जितुत आपनालकर बहुतरे बहुतखिनि क्वेश्चन आसिले आरो आजि मय तारे आन्सर दिबले आहिसु माने मय मेडिकलर जितु वीडियो बनाइसिलु तार आपनालकर बहुतरे क्वेश्चन आसिले आरो आपनालके देखिसे मोर हातत एबु कार्ड आसे आजि मय ए कार्ड बुरो बिखय आपनालक कम सो आहक आमि भिडिओति आरम्भ करू। हेलो फ्रेंड्स, सो एपनलक मैं इतना देखाई आम हस्पिटल जी केम्पास कि धुनिया के फुलबूर रुआ से नह जान सचे खूब भल लगे न चारों गस गसनी फुले भरी थके। सो मैं अपना आज देखाई जो आम जीत हस्पिटल केम्पास और देखिसे सकुए एक मानु सानु भीड़ ना कारण आज जीत सान्डे। सो सान्डे ओपीडी बंध थके और इनडोर खोला थके जो क्या पेसेंट इमार्जेन्सि तो इनडोर एडमिट करे कि ओपीडी बंध थके जीत पारे सान्डे बाहिरे अपने मानडे फ्राइडे दिना आहे बेसि भल है। सैटरडे खोला थके सैटरडे हाफ है और जो क्या बिल्डिंग काम साम थे अपने देखिसे यू जी ओपीडी है ओपीडी जी ऊपर प्राइवेट ओपीडी आसे प्राइवेट ओपीडी खोला थके। सो बाकी दिना प्राइवेट ओपीडी अपना राति नौटाले खोला थके प्राइवेट ओपीडी माने बिल्डिंग सिलिंग काम जो थके जी माने सैटरडे थके सैटरडे अपर सतटा बजाले खोला थके प्राइवेट ओपीडी जो अपर माने जो क्या बिलिंग थके ब्लाड बैंक बिलिंग जिको बिलिंग थके काम हो जाए। सो फर्स्ट कथा मैं आज अपना क्वेश्चन आन्सार दी आँ कहूँ। सो फर्स्ट कथा आपे देखिसे एया मोर हाथ आसे तीन कार्ड प्रति मानुर बहुत बहुत क्वेश्चन थके एक्चुअली एक कार्ड बिलाक कि कारण व्यवहार है एक कार्ड बिलाक व्यवहार कि आम पुनप्रथमे हस्पिटल आम फ्री पामने फ्री ट्रीटमेंट के बहुत क्वेश्चन आसे। सो फर्स्ट कथा आपे सके मोर आगर भिडिओ देखिसे मैं अपना कैसा जी कार्ड मोर हाथ प्रथम कार्ड देखी एक कार्ड हॉस्पिटल स्मार्ट कार्ड। सो फ्रेंड्स अपने मोबाइल सी कार्ड व्यवहार कि एक कार्ड व्यवहार विषय तो मैं आगते जानसो तथा आज मैं कैसो एन कार्ड हम स्मार्ट कार्ड जी कार्ड प्रति पेसेंटके नाम तो रेजिस्ट्रेशन रेजिस्ट्रेशन बिल्डिंग जी मैं कैसो जेनेरल काउंटर जेनेरल रेजिस्ट्रेशन है गेटर ऊरते आज रेजिस्ट्रेशन बिल्डिंग और प्राइवेट तो है यू जो अपना देखिसे ओपीडी आम ओपीडी सेकेंड फ्लोर प्राइवेट ओपीडी अपने जो प्राइवेट फाइल बनाब विचार बनाब पे। सो आपे एक कार्ड विषय हम गम पासे कारण इगत मैं कैसो तथा इतना कम पुनप्रथम आदि आपे भाजे पुनप्रथम आम हाथ ये मैं हाथ लै आसो अटल अमृत कार्ड और आयुष्मान कार्ड आसे आम फ्री पामने ना कि सबतक मेन कथा पुनप्रथम पेसेंटे फ्री नपाय कारण इन्वेस्टिगेशन खिनि प्रथम निजर पर लगे इन्वेस्टिगेशन जैसे निजर कर पिछड़ा बायोप्सी रिपोर्ट जिको रिपोर्ट बोन मेरवे हम जिको रिपोर्ट जो अपर बेमार ऊल्पे जी आयुष्मान कार्ड अटल अमृत कार्ड और जो अपर पेसेंट जो लेडीज है तो लेडीजरों बहुत क्या स्कीम आसे तार ऊपर आपे डकुमेंट्स खि फुलफिल पे तैयार फ्री कर कार्ड जो दी स्मार्ट कार्ड एन क्या फ्री कार्ड न बहुत यू मानने भूल धारणा मैं एक्सुअल प्रथम जी कार्ड पा तो सकुए भाजे एन कार्ड हम हस्पिटल फ्री कर कार्ड क्री कार्ड न प्रथम और एजे मैं सुधीसे एक्चुअली आपुनी कौकसुन बोले मैं हेरी फ्री केमोर ऊपर आम फ्री केमो के पाम तो बैदे आपुनी जे मैं सुधीसे फ्री केमो आपनलके अप्लाई करिबो फर्स्ट कथा हल जेतिया आपनलके इन्वेस्टिगेशन खिनि करिबो हे इन्वेस्टिगेशन खिनि तो निजर पैसारे करिबो लागिबो तार पिसत जेतिया आपनलके आरो डक्टरे ट्यूमर बोर्डत बा मिटिंग जेतिया करे आपनलके हयतो गम पाय जे मिटिंग करिबो बुली जेतिया कबो जे आपनलकर प्लानिंग कि करिबो केमो दिबोने रेडिएशन दिबोने सर्जरी करिबो सो तार उपर आपनलकर डिपेंड करिबो जे आपनलकर ए कार्डखनर कुनखन कार्डे काम करिबो कारण अटल अमृत कार्ड जी आपे बनाब पड़े जो इतने बनवा ना तेलो ऊर आपे जो बना से तुम बनाब पड़े इे जी एम सी सिक्स माइल तो अफिश आसे ताते गई अपर जी डकुमेंट्स लगे रेशन कार्ड सके लगे रेशन कार्ड इनकम सर्टिफिकेट यू लगे सके मैंने जिम्मे डकुमेंट्स आसे आधार कार्ड पान कार्ड सकोब लाभसन और लो गए अपने जो बीपीएल केटेगर आंडारत पड़े तो कार्ड जी अटल अमृत कार्ड आसे बन दी कारण यह कार्ड जो अपना
থাকে আপোনালকে ধৰিলক এনেকুৱা হৈছে কিছমানৰ যে আমি সার্জাৰিটো কৰি ললো নিজৰ পইচাৰে এতিয়া আমিনো কাৰ্ডখন বনাই কি কৰিম কিন্তু হেতু আপোনালকে একেবাৰে নাভাবিব কাৰণ আপোনালকৰ অকল যে সার্জাৰি বা কেমোতে যে হে বস্তুটো স্টপ হৈ গৈছে এটো নহয় হয়তো আপোনালকৰ ট্ৰিটমেন্টবোৰ যে দীঘলিয়া হয় আপোনালকে তেতিয়া এই কাৰ্ডখনৰ বেনিফিট পাব পাৰে সকলোতকৈ ডাঙৰ কথা হৈছে যে আমি যেতিয়া ফোন প্ৰথমে আহোঁ তেতিয়া আমাৰ যেতিয়া ইনভেষ্টিগেশ্যন থাকে সেইখিনি একচুৱেলি মেইন মানে আমাৰ টকা পইচা বহুতখিনি খৰচ হয় খৰচ হোৱা দেখাও যায় কিন্তু আপোনালোকৰ যেতিয়ালৈকে বেমাৰটো নোলায় তেতিয়ালৈকে অটল অমৃত কাৰ্ড বা আয়ুষ্মান কাৰ্ডে কভাৰ নকৰে আৰু মেইন কথা হৈছে অটল অমৃত কাৰ্ডখনত কিন্তু আপোনালোকৰ যিবোৰ নাম থাকিব আপোনালোকৰ নিজৰ হস্পিটেলৰ নামৰ লগত এই কাৰ্ডখনৰ নামটো কিন্তু একদম মিলিব লাগিব কাৰণ যদি আপোনালোকৰ নামৰ যদি কিবা গণ্ডগোল হয় তেতিয়াও আপোনালোকে ফ্ৰী পোৱাতে বহুত অসুবিধা হয় সো এনেকুৱা বহুত পেচেণ্ট আছে বহুতে কয় যে আমাৰ কাৰ্ড থাকিও আমি ফ্ৰী নাপাওঁ সো এনেকুৱা কিছুমান ডকুমেণ্টছ প্ৰবলেমৰ কাৰণেও কেতিয়াবা তেনেকুৱা হয় আৰু এটা মেইন কথা হৈছে আয়ুষ্মান কাৰ্ড আয়ুষ্মান কাৰ্ডখন আকৌ কিবা আপোনালোকৰ হয়তো আপোনালোকে গম পাব যে এখন চৰকাৰৰ পৰা যি পায় সেইটো এনেকে বনাব নোৱাৰি সো এইখন কাৰ্ড যাৰ লগত আছে এই কাৰ্ডখনত আপোনালোকৰ যি ফেমিলিৰ নাম অন্তৰ্ভুক্ত হৈ থাকে সো এইখন কাৰ্ডৰ জৰিয়তে আপোনালোকৰ ৰেডিয়েশ্যন বা এনেকুৱা কিবা কিবি ফ্ৰী পায় য'ত আপোনালোকে সকলোতকৈ ভাল যে যদি আপোনালোকে আমাৰ হস্পিটেললৈ আহে তেতিয়াহ'লে আপোনালোকে যিটো মই মাত্ৰ দেখুৱাই আছোঁ চিধা চিধি মই এতিয়া দেখুৱাম যে তাত আপোনালোকৰ যি অটল অমৃত আয়ুষ্মান কাৰ্ডৰ কাউণ্টাৰ আছে তাত আপোনালোকে যদি ভালকৈ সোধে তেতিয়া আপোনালোকে প্ৰতিটো বস্তু ভালকৈ গম পাব কাৰণ তেওঁলোকে অটল অমৃত আৰু আয়ুষ্মান কাৰ্ডৰ কাম কৰে আৰু যদি আপোনালোকে হস্পিটেলত এতিয়া মানে ট্ৰিটমেণ্ট কৰি আছে তেতিয়াহ'লে আপোনালোকে যি অটল অমৃতৰ কাউণ্টাৰ আছে চিধা চিধি মই আপোনালোকক নিশ্চয় দেখুৱাম সেই কাউণ্টাৰটো তালৈ যেতিয়া আপোনালোকে যাব তেতিয়া আপোনালোকে প্ৰতিটো বস্তু ভালকৈ আৰু সুধিব পাৰিব বা ভালকৈ জানিব আৰু এটা কথা মোক এজনে সুধিছিলে যে একচুৱেলি আমি যদি ইয়াতে আহি দেখুৱাবলৈ পোনপ্ৰথমে যদি আমি ৰিপৰ্টবিলাক কৰি আনো তেতিয়াহ'লে কি ডক্টৰে আৰু ৰিপৰ্টবোৰ কৰিব দিব নেকি বহুত ক্ষেত্ৰত এনেকুৱা হয় কেতিয়াবা ডক্টৰে দিয়ে এনেকৈ ৰিপৰ্টবোৰ কৰি মানে কৰি অনাৰ পিছতো আকৌ ইয়াতে কৰি চায় আৰু ব্লাডৰ ৰিপৰ্টবোৰ সাধাৰণতে কি হয় যে আপোনালোকৰ ইয়াতেও যেতিয়া আপোনালোকে ব্লাডৰ ৰিপৰ্টবিলাক থাকে এসপ্তাহৰ মূৰত আকৌ ব্লাডৰ ৰিপৰ্টটো আকৌ যদি আপোনালোকৰ কিবা কেমো চেমো থাকে আপোনালোকে যদি ধৰি লওক যেতিয়া কৰিব দিয়ে তাৰ এসপ্তাহমান আগত কৰি দিয়ে আকৌ এইটো কৰি চায় সো হয়তো আপোনালোকক কৰিব দিবও পাৰে কৰিব নিদিবও পাৰে সো কেতিয়াবা এনেকুৱা হৈ যায় যে আপোনালোকে যদি কৰা নাই এতিয়ালৈকে সো মই ভাবোঁ যে ইয়াত আহি প্ৰথমতে ডক্টৰক দেখাই লওক দেখুৱাৰ পিছত যিবোৰ কৰা আছে সেইটো কৰা আছে আৰু যদি কৰা নাই বহুতখিনি ৰিপৰ্ট তেতিয়াহ'লে ইয়াত আহি প্ৰথমতে দেখুৱাৰ পিছত ৰিপৰ্টবোৰ কৰিব দিলে কৰিলে তেতিয়া আপোনালোকৰ হয়তো ভাল হ'ব কাৰণ বহুত পেচেণ্টৰ এনেকুৱা হয় যে কৰা হোৱাৰ পিছতো ৰিপৰ্টবিলাক কৰিব দিয়া যায় আৰু কেতিয়াবা কিছুমান ৰিপৰ্ট হয়তো নিদিবও পাৰে কিন্তু আপোনালোকে মই ভাবোঁ যে যদি কৰা নাই এতিয়ালৈকে তো আপোনালোকে ইয়ালৈ আহি প্ৰথমতে দেখুৱাই লওক দেখুৱা হোৱাৰ পিছত ৰিপৰ্টবোৰ যেতিয়া কৰিব দিব তেতিয়া আপোনালোকে ইয়াতে কৰে বা প্ৰাইভেটলি কৰে সেইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব সো সেইটোৱে মই ভাবোঁ আশা কৰোঁ আপোনাৰ কুৱেশ্যনৰ আনচাৰটো মই দিব পাৰিলোঁ আৰু যদি কিবা থাকে নিশ্চয় সুধিব পাৰিব মোক আৰু এটা মেইন কথা আপোনাৰ আপুনি যেতিয়া মোক সুধিলে যে বোলে আমি ফ্ৰী কেমোটো কেনেকৈ পাম অটল অমৃত আয়ুষ্মান কাৰ্ড থাকিলে তো সকলোতকৈ ডাঙৰ কথা যে যেতিয়া ইনভেষ্টিগেশ্যন কৰাৰ পিছত মই যে কৈ আছিলোঁ মিটিং হ'ব মিটিং হোৱাৰ পিছত যেতিয়া আপোনালোকৰ কেমো প্লেন কৰিব তেতিয়া পোনপ্ৰথমবাৰৰ বাবে কেমোৰ যিটো ব্লাড টেষ্ট আছে সেইটো ফাৰ্ষ্ট নিজে কৰিব লাগিব কাৰণ সেইটো ফ্ৰী নাপায় প্ৰথমতে যিটো ব্লাড টেষ্ট থাকিব সেইটো নিজে কৰাৰ পিছত কেমোৰ কাৰণে বা ৰেডিয়েশ্যন যিকোনো কাম থাকিলে তাৰ কাৰণে যেতিয়া এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত আপোনালোকে এখন এপ্ৰুভেল কাগজ পাব যিখন এপ্ৰুভেল কাগজৰ জৰিয়তে আপোনালোকে যে ফ্ৰী পালে সেইখন প্ৰমাণ পত্ৰ হয় আৰু সেই প্ৰমাণ পত্ৰ মানে আমাক যেতিয়া আমি যেতিয়া কাউণ্টাৰ ছেভেনত থাকোঁ তেতিয়া আমাক যেতিয়া দেখুৱাব তেতিয়া সেই কাগজখনৰ জৰিয়তে আপোনালোকে নেক্সট যিটো আপোনালোকৰ ব্লাড টেষ্ট থাকিব বা কিবা টেষ্ট থাকিব সেইটোৰ কাৰণে আপোনালোকে ফ্ৰী কৰাব পাৰিব আৰু এটা কথা মেইন কথা হ'ল যে সেইখন কাৰ্ডৰ যিখন এপ্ৰুভেল পাব সেই এপ্ৰুভেলখন কিন্তু আপোনালোকে ভালকৈ ৰাখিব লাগিব আৰু প্ৰতিবাৰে তেনেকুৱা এপ্ৰুভেল যিমানবাৰ আপোনালোকে ফ্ৰী কৰাব সিমানবাৰে আপোনালোকে এপ্ৰুভেল এখন এখন পাই যাব মই আপোনালোকক দেখুৱাই আছোঁ যে অটল অমৃত কাউণ্টাৰৰ যিটো নতুনকৈ কাউণ্টাৰ আমাৰ ভিতৰত আছিলে পোনপ্ৰথমে এতিয়া বাহিৰলৈ এইটো কাউণ্টাৰটো অনা হৈছে সো সেই কাউণ্টাৰলৈ আহিলে আপোনালোকে সকলোখিনি ডিটেইলছ ভালকৈ গম পাব সো আপোনালোকে তেতিয়া ফ্ৰী কেমোৰ কাৰণে যেতিয়া মানে ফাৰ্ষ্টবাৰ যেতিয়া আপোনালোকে কেমো ল'ব কেমো লোৱাত যেতিয়া আপোনালোকে এপ্লাই কৰাৰ পিছত এপ্ৰুভেল পাব সেই এপ্ৰুভেলখন পোৱাৰ পিছত সেই এপ্ৰুভেলখন যিখন কাগজ থাকিব তাত আপোনালোকৰ যিটো মেডিচিনৰ চাৰ্জ থাকিব কেমো মানেতো মেডিচিনে ন সো মেডিচিনৰ যিটো চাৰ্জ থাকিব সেই মেডিচিনৰ পেকেজটোৰ ওপৰত ডিপেণ্ড কৰিব কিছুমান এনেকুৱা থাকে বহুত পেচেণ্টৰ এইখিনি কথা থাকে যে আমি বাৰু কিয় মানে কেমোটো ফ্ৰী নাপাওঁ কিছুমান পেকেজ থাকে যিটো বস্তু আপোনালোকৰ হয়তো নাপাব পাৰে কেতিয়াবা এইটো আপোনালোকক দেখুৱাইছোঁ এইটো হ'ল অটল অমৃতৰ কাউণ্টাৰ
সো আহক আমি দেখাম। এয়া দেখিছে ইমান ধুনীয়াকৈ এইবোৰ বনাই দিয়া হৈছে আৰু আজি যিহেতু বন্ধ সো ইয়াতে অটোলমিটৰ কাউণ্টাৰ হয়। এইটো ইয়াতে অটোলমিট বা আয়ুষ্মান যিকোনো আপোনালোকৰ কাম থাকিব সকলোবিলাক কাম ইয়াতে হয়। এইবোৰ ইয়াতে লিখা আছে যিহেতু আপোনালোকে কাৰ্ডখন আনি পেলাই ইয়াতে লিখা আছে যে এইটো এক নম্বৰ দুই নম্বৰ কাউণ্টাৰ ৰেজিষ্ট্ৰেশ্যন কৰে অটোলমিটৰ ৰেজিষ্ট্ৰেশ্যন কৰে প্লাছ এ কাউণ্টাৰ বি চি এইবিলাক বেলেঞ্চ এড কৰা স্কেনিং কৰা প্ৰতি আপোনালোকৰ যিখন অটোলমিট বা আয়ুষ্মান কাৰ্ড থাকিব সেইখন কাৰ্ডৰ বিষয়ে আপোনালোকে যদি ইয়াতে যদি হস্পিটেলত ট্ৰিটমেণ্ট কৰাই আছে তেতিয়াহ'লে আপোনালোকে এই দুই নম্বৰ কাউণ্টাৰলৈ আহিব আপোনালোকে ইয়াতে সুধিব পাৰিব আৰু আপোনালোকৰ যিখিনি অটোলমিট আয়ুষ্মানৰ যিখিনি ইনফৰ্মেশ্যন আছে সেইখিনি আপোনালোকে ধুনীয়াকৈ পাই যাব আৰু ইয়াত ধুনীয়াকৈ বহাৰ ব্যৱস্থাও আছে সকলোখিনি ভালকৈ ব্যৱস্থা কৰা আছে। আপোনালোকে মানে যেতিয়া ট্ৰিটমেণ্ট কৰিবলৈ আহিব বহুতৰে এনেকুৱা হয় চিন্তা ভাৱনাত আমি বহুত পেনিক হৈ যাওঁ চ' আমি পেনিক নকৰি পেলাই আপোনালোকে বস্তুবিলাক ভালকৈ বুজি চাব যে বস্তুবোৰ কেনেকৈ কৰিব পাৰি কি কৰিব পাৰি ভালকৈ ইয়াতে সুধিব। ইয়াতে বহুত ষ্টাফ আছে অটোলমিট কাউণ্টাৰত চ' ইয়াতে আপোনালোকে যদি আপোনালোকে ভালকৈ বস্তুবিলাক সোধে তেতিয়া আপোনালোকে নিশ্চয় পাৰিব। মই আপোনালোকক দেখুৱালোঁ যে অটোলমিট কাউণ্টাৰ আৰু আয়ুষ্মান কাৰ্ডৰ কথা আপোনালোকে ক'ত ভালকৈ সুধিলে গম পাব। যদি আপোনালোকে এতিয়ালৈকে হস্পিটেলত অহা নাই তেতিয়াহ'লে মই কোৱাৰ দৰে পোনপ্ৰথমে হস্পিটেললৈ আহি এই কাৰ্ডখন বনাব লাগিব যিখন স্মাৰ্ট কাৰ্ড বুলি ক'লোঁ আৰু এইবোৰ কাৰ্ড যদি আছে আপোনালোকে লৈ আহিব আৰু যদি আপোনালোকে হস্পিটেলত ইয়াতে ট্ৰিটমেণ্ট কৰি আছে এতিয়ালৈকে যদি আপোনালোকৰ কেমো ৰেডিয়েশ্যন ষ্টাৰ্ট হোৱা নাই তেতিয়াহ'লে যেতিয়া কেমো ৰেডিয়েশ্যন ষ্টাৰ্ট কৰিব তেতিয়া আপোনালোকৰ ডক্টৰে যেতিয়া ফাইলত লিখি দিব লিখা হোৱাৰ পিছত আপোনালোকে অটোলমিট আয়ুষ্মান কাৰ্ডত কাউণ্টাৰৰ যিটো কাউণ্টাৰ দেখুৱালোঁ তাত আপোনালোকে কথাবোৰ পাতিব। আৰু ফ্ৰী কেমো বুলিলেতো সেয়াই আৰু যে আপোনালোকে এইবোৰৰ পৰা ফ্ৰী পাব কিছুমান বস্তু কেতিয়াবা পেকেজত কভাৰ নকৰিব পাৰে চ' আপোনালোকে তাৰ বাবে ইমান পেনিক নহ'ব তাৰ বাবে আৰু বেলেগ ব্যৱস্থাও আছে যদি তেওঁ মহিলাত হয় পেচেণ্টজন যদি মহিলা হয় তেতিয়াহ'লে মহিলা পেচেণ্টৰ কাৰণেও বহুতখিনি বেলেগ বেলেগ স্কীম আছে চ' তেওঁলোকে তাতেও এপ্লাই কৰিব পাৰিব। আৰু তাৰ বাবে যদি আপোনালোকে কিবা সুধিব বিচাৰে যদি আপোনালোকে ইয়াতে হস্পিটেলত ট্ৰিটমেণ্ট কৰি আছে তেতিয়াহ'লে মই কাউণ্টাৰ ছেভেনত থাকোঁৱে যদি কিবা এনি কুৱেশ্যন থাকে তো মোক সুধিব পাৰে। আৰু আপোনালোকে মোক কৈছিলে যে আপোনাৰ ফোন নাম্বাৰটো দিব নেকি চ' আপুনি যদি মোক কিবা ইয়াতে যদি আছে তেতিয়াহ'লে আপুনি মোক সাত নম্বৰ কাউণ্টাৰলৈ গৈ সুধিব পাৰিব আৰু যদি কিবা মোবাইলৰ জৰিয়তে সুধিবলৈ আছে তো মোক ইউটিউবতে কমেণ্ট কৰি সুধিব মই এনেকৈ আপোনালোকৰ আনচাৰটো ভিডিঅ' যোগেৰে আপোনালোকক জনাই দিম। আশা কৰোঁ আপোনালোকৰ সেইখিনি সুবিধা হ'ব কাৰণ এজনক আমি আনচাৰটো দিয়াতকৈ গোটেইখিনি মানুহে পাব কথাখিনি বুজি পাব সেইটোৱে মই ভাবোঁ। চ' এইখিনিয়ে কথা যে এই কাৰ্ডবোৰ কেনেকৈ ইউজ কৰিব পাৰি কেনেকৈ ব্যৱহাৰ কৰিব পাৰি আৰু কি কি কাৰণত ফ্ৰী পায়। আৰু এনেকুৱা হয় যে আপোনালোকে বহুতে এপ্ৰুভেলবিলাক যেতিয়া ফ্ৰী পায় তেতিয়া এপ্ৰুভেলবিলাক নানে আৰু তাৰ বাবে বহুত প্ৰব্লেম হয়। চ' মই এটাই ৰিকুৱেষ্ট কৰোঁ যিবিলাক লোকে ফ্ৰী পাই আছে এতিয়া অটোলমিট আয়ুষ্মান কাৰ্ডত যিবোৰ মানুহে এপ্ৰুভেল পায় সেই এপ্ৰুভেলকেইখন এখন এখন পইচাৰ নিচিনা চ' আপোনালোকে লৈ আনিব। কেতিয়াবা এনেকুৱা হয় যে আপোনালোকক আমি ক'বলৈ বাধ্য হৈ যাওঁ যে আপোনালোকে এইখন এপ্ৰুভেলত আৰু ফ্ৰী নাপাব কাৰণ এখন এপ্ৰুভেলৰ মই বুজাই দিছোঁ যে এখন এপ্ৰুভেলত ধৰি লওক আপোনালোকে 10,000 টকাৰ এটা পেকেজত আপোনালোকৰ পইচাটো কাট খাইছে এই কাৰ্ডৰ পৰা। সেই 10,000 পেকেজটোত যেতিয়া আপোনালোকে মেডিচিন ল'ব মেডিচিনত ধৰি লওক আপোনালোকৰ 9,000 মান কাট খালে 9,000 মান কাট খোৱাৰ পিছত আমি যদি তাতে ব্লাড টেষ্ট দিওঁ ব্লাড টেষ্ট ধৰি লওক এবাৰ বা দুবাৰ আমি ফ্ৰী কৰি দিলোঁ 1,000 1,000 দুবাৰ ফ্ৰী কৰি দিলোঁ সেই দুবাৰ ফ্ৰী কৰাৰ পিছত যেতিয়া আপোনালোকে আকৌ প্ৰতিবাৰে যেতিয়া আমাৰ ওচৰত সেই কাগজখন লৈ আহে তেতিয়া আমাৰ অসুবিধাও হৈ যায় কাৰণ আমি পইচাটো ক'ৰ পৰা মিলাম তাৰ পৰাই মিলাব লগা হয়। তো তাৰ বাবে আমি কেতিয়াবা কৈ দিওঁ যে আপোনালোকে এইখন কাৰ্ডত ফ্ৰী নাপাব কাৰণ মই এতিয়া আপোনালোকক কৈ আছোঁ যে এপ্ৰুভেলৰ জৰিয়তে ফ্ৰী পাব। এতিয়া যদি মই আপোনালোকক যেতিয়া কেতিয়াবা মোৰ কাউণ্টাৰলৈ আহিলে মই যদি আপোনালোকক কওঁ যে এইখন এপ্ৰুভেলত আপুনি নাপাব তেতিয়াহ'লে আপোনালোকে ভাবিব পাৰে যে মই সকলোখিনি পাব বুলি কোৱাৰ পিছত এইখন কেলে নাপাম। কাৰণটো সেইটোৱে যে আপোনালোকৰ যিটো এপ্ৰুভেলৰ পেকেজ আহে সেই পেকেজৰ ওপৰত যিটো পইচা আহে সেইটোৰ ওপৰত ডিপেণ্ড কৰিহে আমি পইচাবোৰ কাটি কাটি আপোনালোকক ব্লাড টেষ্ট বা কিবা টেষ্ট থাকিলে ফ্ৰী কৰি দিওঁ। যদি সেই 10,000 টকাৰ এপ্ৰুভেলত আমি আপোনাক 5,000 টকা দিব লাগে আকৌ ব্লাড টেষ্ট কিবা কিবি থাকে সেইবোৰ দিব লাগে তেতিয়া আমাৰ কেতিয়াবা অসুবিধাও হৈ যায় সেইটো কথা। চ' যিকোনো কথাৰ কাৰণে আপোনালোকে যদি মোক সুধিব বিচাৰে মোৰ কাউণ্টাৰলৈ আহিব পাৰে কাউণ্টাৰ 7 য'ত তাতে ক্ৰেডিটৰ কাম মই কৰোঁ। আৰু যদি আপোনালোকে ইয়ালৈ অহা নাই নতুন পেচেণ্ট হয় যদি আপোনালোকে ভাবে যে আমি হস্পিটেললৈ আহি ফ্ৰী ট্ৰিটমেণ্ট কেনেকৈ কৰিম চ' ফাৰ্ষ্ট কথা হৈছে ইনভেষ্টিগেশ্যন যিটো থাকিব সেইটোতো আপোনালোকৰ নিজৰ পইচাৰে কৰিব লাগিব। বাকী এইবোৰ কাৰ্ড আপোনালোকে যদি বনোৱা নাই অটোলমিট কাৰ্ড তেনেহ'লে বনাই ল'ব সেইবোৰ কাৰ্ডেদি আপোনালোকৰ বহুতখিনি সুবিধা হ'ব আৰু
যিকোনো কথা থাকিলে আপোনালোকে মোক সুধিব পাৰে। মোৰ টুইটাৰৰ লিংকটো সেইদিনা মই দিছিলোঁ আৰু আজিও মই টুইটাৰৰ লিংকটো মোৰ ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে যিকোনো কুৱেশ্যন থাকিলে মোক তাতে টুইটাৰটো সুধিব পাৰে। চ' যিকোনো মানে মেডিকেল ৰিলেটেড হওক বা হস্পিটেলত মানে যিকোনো ইনফৰ্মেশ্যন সুধিলে মোক সুধিব পাৰে। আৰু মই আপোনালোকক ইয়াৰে হস্পিটেলৰ যিখন হলিডে লিষ্ট আছে হলিডে লিষ্টখনো এইকাৰণেই দিছিলোঁ কাৰণ হলিডে লিষ্টৰ জৰিয়তে আপোনালোকে বন্ধবিলাক গম পাব। কাৰণ কিছুমান বন্ধ আছে যে এনেকুৱা আমি কেতিয়াবা ভাবোঁ যে হস্পিটেলটো খোলা থাকিব লাগে কিন্তু কিছুমান বন্ধত হস্পিটেল বন্ধও আছে। চ' সেইকাৰণে আপোনালোকে যেন দূৰৰ পৰা আহি ঘূৰি যাব নালাগে তাৰ কাৰণে মই একচুৱেলি বন্ধৰ লিষ্টখন দি দিছিলোঁ। চ' আশা কৰোঁ আপোনালোকে হয়তো ইনফৰ্মেশ্যনখিনি পালে আৰু যদি কিবা কুৱেশ্যন থাকে নিশ্চয় সুধিব পাৰে। চ' ধন্যবাদ বন্ধুসকল, সকলোৱে ভালকৈ থাকক, নিৰোগী হৈ থাকক আৰু যদি কিবা কুৱেশ্যন থাকে নিশ্চয় সুধিব। মই এনেকৈ ভিডিঅ'ৰ যোগেৰে আপোনালোকক মই উত্তৰবোৰ দি যাম। একচুৱেলি বেলেগ দিনা যিহেতু ডিউটি থাকে চ' ডিউটিৰ কাৰণে মই ভিডিঅ' বনাব নোৱাৰোঁ। আজি ছানডে' কাৰণে মই ভিডিঅ' বনাই পেলাই আপোনালোকৰ কুৱেশ্যনৰ আনচাৰখিনি দিলোঁ। চ' অ'কে ফ্ৰেণ্ডছ, বাই বাই। আৰু যদি কিবা কুৱেশ্যন থাকে কাৰ্ডৰ বিষয়ে বা যিকোনো বিষয়ত সুধিব পাৰে আৰু যদি হস্পিটেলত আপোনালোকে আছেই তেতিয়াহ'লে মোক 7 নম্বৰ কাউণ্টাৰত পাব। কেতিয়াবা এনেকুৱা হয় যে ভিৰৰ মাজত হয়তো আপোনালোকক আনচাৰ দিবলৈ আমি কেতিয়াবা অসুবিধা হৈ যায় কিন্তু আপোনালোকে নিশ্চয় আহি সুধিব পাৰিব যিহেতু পিছবেলাৰ সময়খিনিত আমাৰ যিহেতু 4:30লৈকে খোলা থাকে আমাৰ কাউণ্টাৰবোৰ তেতিয়া আপোনালোকে পিছবেলাৰ সময়ত যেতিয়া আহি সোধে তেতিয়া আমি হয়তো ফ্ৰী থাকিলে বেছি ভালকৈ আনচাৰবোৰ দিব পাৰোঁ। চ' অ'কে ফ্ৰেণ্ডছ, বাই বাই। আৰু সকলোৱে ভালকৈ থাকক, সকলোৱে নিৰোগী হৈ থাকক, ভগৱানে সকলোকে ভালে ৰাখক। অ'কে, বাই বাই।